হয় যি সময়ত গাঁৱ গাঁৱে ভূঞে আচলতে সুৰাৰ বিৰুদ্ধে আৰক্ষী প্ৰশাসনে অভিযান চলোৱা বুলি দোহাৰি থাকে সেই সময়তে কিন্তু অসম চৰকাৰৰ ৰাসকোষ টনকিয়াল কৰিবলৈ জিলাই জিলাই সুৰাৰ বিক্ৰীৰ পৰিমাণ বৃদ্ধি কৰিবলৈ যি নিৰ্দেশ প্ৰদান কৰা হৈছে বা সুৰাৰ জৰিয়তে কৰ বৃদ্ধিৰ পৰিমাণ বৃদ্ধি কৰিবলৈ যি ধৰণৰ প্ৰতিমাহে নিৰ্দেশনা দিছে বছৰি নিৰ্দেশনা দিছে তাক লৈ বৰ্তমান ৰাজ্য জুৰি তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে মোৰ কাষত বৰ্তমান শিৱসাগৰ বিধায়ক অখিল গগৈ আছে এ জানিব বিচাৰিম এই ক্ষেত্ৰত আচলতে ৰাজকোষৰ ৰাজকোষ টনকীয়াল কৰিবলৈ সুৰাক প্ৰথম হিচাপে বাছি লোৱা হৈছে আচলতে মাহে মাহে তেওঁলোকে নতুন নতুন নিৰ্দেশনা দিছে যে সুৰা বিক্ৰী পৰিমাণ বৃদ্ধি কৰিব লাগে কি ক'ব পৃথিৱীৰ ভিতৰত অসমখনে প্ৰথম বোধ হয় দেই যে ইমানখিনি সুৰা ইমানখিনি মদ বিক্ৰী কৰিবই লাগিব আৰু ইমানখিনি মদ মানুহে খাবই লাগিব এনেকুৱা ধৰণৰ নিৰ্দেশ দিয়া নিৰ্দেশনা দিয়া ঘটনা পৃথিৱীৰ ভিতৰত মানে প্ৰথম স্থান দখল কৰি ৰেকৰ্ড কৰিছে আমাৰ হিমন্ত বিশ্ব শৰ্মা চৰকাৰ বিজেপি চৰকাৰখন যে কিমান সাংঘাটিক ধৰণে আমি দেখোঁ যে নৈতিকতাৰ কথা কোৱা চৰকাৰ কিমান যে নীতি আদৰ্শৰ কথা কোৱা চৰকাৰ কিমান যে সনাতনী আদৰ্শৰ কথা কোৱা চৰকাৰ সেই সনাতনী আদৰ্শৰ কথা কোৱা চৰকাৰখনে এতিয়া মদ বিক্ৰী কৰিবৰ কাৰণে যি নিৰ্দেশনা জাৰি কৰিছে আৰু মদ বিক্ৰীৰ কাৰণে যি ধৰণৰ মানে নিৰ্ধাৰিত লক্ষ্য জাপি দিছে সেইটোৱে প্ৰমাণ কৰিছে যে বিজেপি চৰকাৰখনৰ সঁচাকৈ মানে তেওঁলোকৰ এটা সাংঘাতিক ধৰণৰ কিবা এটা স্খলন হৈছিল এই চৰকাৰখন আচলতে অগলাৰ নিচিনা এখন চৰকাৰ হৈছে তেওঁলোকে ৰাজহুৱা কোনো উৎস এতিয়া বিচাৰি উলিয়াব পৰা নাই অসমৰ বিশেষ ৰাজ্যৰ মৰ্যাদা মোদীয়ে কাটি দিলে দুহেজাৰ পোন্ধৰ চনত নৰেন্দ্ৰ মোদী ডাঙৰীয়াকে সেইকাৰণে বিশেষ ৰাজ্যৰ মৰ্যাদা কাটি দিয়াৰ কাৰণে এতিয়া চেণ্ট্ৰেল টেক্সৰ বেছিভাগ টকা আগতে বিশেষ ৰাজ্যলৈ আহিছিলে সেইটো মণ্ড হৈ গ'ল কেন্দ্ৰীয় আঁচনি আৰু কেন্দ্ৰীয় পৃষ্ঠপোষক আঁচনিবিলাকতো এশ শতাংশ ধন আমি দেখিছিলোঁ যে বিশেষ ৰাজ্যৰ কাৰণে মানে কেন্দ্ৰীয় চৰকাৰে বহন কৰিছিলে সেইবিলাকো বন্ধ কৰি দিলে গতিকে এতিয়া টকা কেন্দ্ৰীয় চৰকাৰৰ পৰা অহা টকাৰ পৰিমাণটো মূৰ দামৰিলে আনহাতে আগতে কেন্দ্ৰীয় চৰকাৰে ৰাজ্য চৰকাৰবিলাকক ধাৰ দিছিলে ঋণ কিন্তু এতিয়া কেন্দ্ৰীয় চৰকাৰে ঋণ দিয়াটোও অসমক বন্ধ কৰি দিলে এতিয়া ঋণ ল'ব লাগে অকল বাহিৰৰ পৰা অপেন মাৰ্কেটৰ পৰা মুকলি বজাৰৰ পৰা বেছিকৈ সুটত এইটো ঋণ ল'ব লাগে ত' এনেকুৱা পৰিস্থিতিত কি হৈছে যে এফালেদি ৰাজ্যখন চলাবৰ কাৰণে ঋণ লৈছে আৰু আনফালেদি আমাৰ কৰৰ উৎসবিলাক নাইকিয়া কৰি দিয়াৰ কাৰণে কৰৰ উৎস মানে আগতে ৰাজ্য চৰকাৰে কৰ তুলিছিলে এতিয়া কেন্দ্ৰীয় চৰকাৰে জি এছ টি লগাই দিলে ৰাজ্য চৰকাৰে কৰ তুলিবই নোৱাৰে কেন্দ্ৰীয় চৰকাৰে পইচাকেইটা ঘূৰাই দিলে লব পাৰে নহলে ৰাজ্য চৰকাৰ এতিয়া পংগু অৰ্থনৈতিকভাৱে সেইকাৰণে এতিয়া পইচা তুলিবৰ কাৰণে অসম চৰকাৰে দুটা তিনটামান বুদ্ধি লৈছে এক নম্বৰ আটাইতকৈ ডাঙৰ বুদ্ধিটো হ'ল মদৰ পৰা পইচা তোলা দুই নম্বৰ বুদ্ধিটো হ'ল ৰাস্তাই ৰাস্তাই গাড়ীবিলাকৰ ওপৰত ফাইন লগাই আনকি ট্ৰেক্টৰৰ ওপৰতো খেতিয়কবিলাকে যেতিয়া হাল বায় হাল বোৱা ট্ৰেক্টৰবিলাক পথাৰৰ পৰা যেতিয়া উঠি আহে তেতিয়াও এম ভি আই গৈ ফাইন কাটি ভুৱাকে মিছাকে দুই নম্বৰীকৈ দাদাগিৰি কৰি এতিয়া মানুহৰ ওপৰত ব্যাপক অত্যাচাৰ চলাইছে আনহাতে যেতিয়া এই অত্যাচাৰ কৰি পোৱা ধন আৰু ঋণৰ পৰা পোৱা ধন এই ধনকেইটা লৈ আকৌ তেওঁ একদম মন মৰ্জিমতে হিতাধিকাৰী আঁচনিত নিজৰ মতে তেওঁ বিতৰণ কৰি ঘূৰি ফুৰিছে এয়াই হ'ল আজিৰ দিনটোত অসম চৰকাৰৰ আচলতে গভৰ্ণেঞ্চ অসম চৰকাৰৰ শাসন সু শাসন হা তাক তেওঁলোকে সু শাসন কৈছে গভৰ্ণেঞ্চ বুলি কৈছে যাক আমি কুশাসন বুলি ক'ব পাৰোঁ দুষ্কাৰ্য বুলি ক'ব পাৰোঁ গতিকে মই ভাবোঁ যে বিজেপি চৰকাৰখনে অসমীয়া জাতিক ধ্বংস কৰিব খুজিছে আৰু বিজেপি চৰকাৰখনে সেইকাৰণে এনেকৈ অবৈধভাৱে মদৰ বিক্ৰীৰ টাৰ্গেট যিটো জাপি দিছে সেইটো বন্ধ কৰিব লাগে মই অসম চৰকাৰক ৰাইজৰ দলৰ সভাপতি হিচাপে সকীয়াই দিছোঁ যাতে এনেকুৱা ধৰণৰ দুষ্কাৰ্য কৰা তেওঁলোক আঁতৰি আহে হয় সুৰা বিক্ৰীৰ পৰিমাণ বৃদ্ধি কৰি ৰাজহ সংগ্ৰহ কৰাতকৈ অসমৰ যি বিশেষ ৰাজ্যৰ মৰ্যাদা কৰ্তন কৰিছিলে সেই কৰ্তন পুনৰ উঠাই লৈ বিশেষ ৰাজ্যৰ মৰ্যাদা প্ৰদান কৰি পুঁজি অনাৰ কেন্দ্ৰৰ পৰা ব্যৱস্থা কৰিব লাগে বুলি ভাষ্য আগবঢ়াইছে বিধায়ক অখিল গগৈ